হয় আপোনালোকে চাই আছে অসম লাইভ 24 আৰু এই মুহূৰ্তত মই উপস্থিত আছো এক বিশেষ খবৰৰ সৈতে বহু সময়ত দেখা পোৱা যায় যে অসমীয়া লোক শিল্প সংস্কৃতিৰ লগত বা অসমীয়া লোকবাদ্যসমূহৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সেই লোকবাদ্যসমূহক বা সেই লোকবাদ্যসমূহৰ লগত জড়িত কথা বতৰাবোৰক বিকৃত কৰাৰ এক অভিযোগ বহু সময়ত উত্থাপন হৈ থাকে তেনে এক শেহতীয়া অভিযোগ উত্থাপন কৰিছে অসম সদৌ অসম ঢুলীয়া সন্মিলনীয়ে তেওঁলোকে এটা কথা প্ৰকাশ কৰিছে যে ঢোল শিকাৰ প্ৰাথমিক হাতপুথি বুলি এখন কিতাপ অলপতে প্ৰকাশ হৈছে আৰু কিতাপখন ৰচনা কৰিছে পংকজ বৰা বুলি এজন ব্যক্তিয়ে কিন্তু এই পংকজ বৰা নামৰ ব্যক্তিগৰাকীয়ে যিখন ঢোল শিকাৰ প্ৰাথমিক হাতপুথি যাৰ শিৰোনাম মাহিতা বুলি কিতাপ প্ৰকাশ কৰিছে তাত যথেষ্ট সংখ্যক ত্ৰুটি ৰৈ গৈছে বুলি সদৌ অসম ঢুলীয়া সন্মিলনীয়ে এক অভিযোগ আনিছে আৰু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে সদৌ অসম ঢুলীয়া সন্মিলনীৰ সভাপতি ধনেশ্বৰ শইকীয়াদেৱ তেখেত এজন বিশিষ্ট ওজা আৰু লোক সংস্কৃতিৰ সাধক এই সমগ্ৰ ঘটনাটো আচলতে বা এই কিতাপখনতনো কেনেকুৱা ধৰণৰ বিসংগতি বা কেনেকুৱা ধৰণৰ ত্ৰুটি ৰৈ গৈছে এই সম্পৰ্কে তেখেতে আমাৰ আগত কিছু কথা ব্যক্ত কৰিব বিচাৰিছে অসম লাইভ 24লৈ আপোনাক স্বাগতম জনাইছোঁ লোক সংস্কৃতিৰ যিবিলাক সমল আমাৰ কৃষ্টিৰ যিবিলাক সমল এই সমলবিলাক মাজে মাজে দেখা যায় যে লিখিত ৰূপত ইয়াৰ বিষয়ে চৰ্চা হয় কিন্তু সদ্যহতে যিখন মাহিতা নামৰ কিতাপ পংকজ বৰাদেৱে প্ৰকাশ কৰিছে এই কিতাপখনত আমি কেইটামান কিছু দেখা পাইছোঁ তাৰ প্ৰথমটোৱে হ'ল ঢোলৰ মাৰিডালৰ নাম মাহিতা ইতিমধ্যে অসমতেই নহয় ভাৰতবৰ্ষত যিমান ঢোল আছে প্ৰত্যেকৰ নিজৰ নিজৰ ভাষাত তাৰ নাম আছে কিন্তু অসমৰ ঢোলৰ মাৰি দলৰ নাম ঢোলৰ মাৰি বুলিয়ে মাহিতা পুথিটো উল্লেখ আছে আৰু আমি নহাই জাত লগ পাইছোঁ নতুনী জাত লগ পাইছোঁ ৰং লক্ষ্ম সকলোকে লগ পাইছোঁ তেখেতসকলকো এই বিষয়ে আমি সময়ত দিছোঁ যে ঢোলৰ মাৰিডাল মাৰিয়ে ঢোলৰ মাৰিডালৰ বিষয়ে এনেকৈ লেখা আছে যে আগফালে সৰু আগে সৰু মাজে কাঠি দুৰ্নীতি শকত চতুৰ্মুখী ব্ৰহ্মা ভুল মাৰি যাতে গতিকে সেইডাল মাৰি বুলিয়েই জনা যায় নামনি অসমত কোনো কোনো জেগাত সেইডালক লাঠি বুলি কয় কোনো কোনো লাখুটি বুলি কয় হয়তো তেখেতসকলৰ যিটো বৰ ঢোল বজায় সেইডাল ডাঙৰ মাৰি সেইডাল লাঠি বুলি ক'লে আমাৰ ক'বলগীয়া নাই ঢোকা ঢোল বজায় সেইডালত আমাৰ মাৰিডালৰ বিষয়ে ক'বলগীয়া নাই কিন্তু আমাৰ যিটো উজনি অসমৰ বিশেষকৈ বিহু ঢোল আৰু উজা ঢোল বুলি ব্যৱহাৰ কৰা হৈছে এই ঢোলটো বজোৱা যিডাল মাৰিৰে বজোৱা হয় সেইডালৰ নাম মাৰিয়ে তাৰ বাহিৰে অন্য কোনো নাম নাই গতিকে মাহিতা শব্দটোৰ অৰ্থ কি মাহিতা শব্দটো নতুনকৈ সোমাইছে আমি জানো মুছলিম ভাষাটো আছে কিছুমান যেনেকৈ বাইতা কাইটি দাইটি এনেকৈ আমাৰ খিলঞ্জীয় মুছলমানসকলে নামবিলাক দিয়ে কিন্তু তেওঁলোকৰ তাত মাহিতা শব্দটো থাকিব পাৰে গতিকে মাহিতাৰ বিষয়ে আমি তেখেতৰ পৰা ক্লিয়াৰিফিকেশ্যন বিচাৰিছোঁ যে তেখেতে ক'ত পালে এই শব্দটো আৰু কেনেকৈ ইয়াত তেখেতে প্ৰকাশ কৰিবলৈ সাহসটো কৰিলে আৰু দ্বিতীয়টো হ'ল টেমেকা কৈছে যে ঢোলটোৰ ওপৰত এডাল বাঁহক আমি লগাই লৈ বৰতীয়ে দুখ নাপাবৰ কাৰণে এডাল কামি এচটা কামি লৈ সেই কামিডালত মাৰে আঘাত কৰে সেইডালেই হ'ল টুকুৰিয়াই আঘাত কৰে সেইডালেই হ'ল মানে টেমেকা কিন্তু আমি জনাত টেমেকা হ'ল অফচাইজৰ ঢোল তাৰ কোনো মানে তাৰমানে বস্তুটো অন্য ঢোলৰ লগত নিমিলে আৰু যিজনে বজায় তেওঁ পাতল কথা কৈ মানুহক আনন্দ দিয়ে বজাই গুৰু গম্ভীৰ হাত বজোৱাৰ পিছত তেওঁ সেই ৰাইজক চং দেখুৱাবলৈ সেই ঢোলটি লৈ ব্যৱহাৰ কৰে কাৰণ তেওঁক উজাই ঢোলটো বজাবলৈ নিদিয়ে কাৰণ উজাৰ ঢোলটো দৃষ্টিও হৈ গ'লে তেতিয়া আৰু উজাই বজাব নোৱাৰিব গতিকে টেমেকাই যেনেকৈ বজাওক উজাৰ তাত কোনো আপত্তি নাই কিন্তু তেওঁ যিখিনি কথা কৈ মানুহক হহুৱাই কৰে এইখিনিক টেমেকালি কৰা বুলি কয় গতিকে টেমেকা আৰু টেমেকালি শব্দটো অসমীয়া ভাষাৰ এটা আপুৰুগীয়া সম্পদ আমাৰ গাঁৱৰ মানুহে কয় যে টেমেকাটো আহিল মানে সি চং দিয়া কথা ক'ব কিবা কিবি ক'ব এনেকুৱা কথা ক'ব এইটো টেমেকা আহিছে বুলি কয় গতিকে টেমেকা বুলি ক'লে এজন এনেকুৱা এজন ব্যক্তি বুজোৱা যায় যিজনে মানে লঘু কথা কৈ মানুহক আমোদ দিয়ে আৰু তেওঁ যিটো বাদ্য বজায় সেইটোৰ নামো টেমেকা সেইটো ঢোলেই কিন্তু অফচাইজৰ ঢোল গতিকে এই সেইটো কথা তাৰপিছত তেওঁ যিটো কুৰল বুলি কৈছে কুৰলটো তেওঁ কৈছে যে যিছটা বাঁহৰ কামিত কোপনি ছালখন মেৰিয়াই ঢোলটোৰ ওপৰত ফিট কৰা হয় ঠিককৈ খাপ খুৱাই লোৱা হয় সেইটো কুৰল বুলি কৈছে সেইটো নহয় অসম ঢুলীয়া শিল্পী সন্মিলনে এইবিলাকৰ ওপৰত বহুত ফাঁহ ফাঁহকৈ চৰ্চা কৰিছে বৰতী
বাও আৰু মলুৱাৰ লগত সংযোগ কৰি দুইফালে যিডাল ৰছী টানি পেলাই লগোৱা হয় তাৰ মাজত য'ত ফৰিঙা লগোৱা হয় ফৰিঙা লগোৱা জেগাটো এটা খাপ কাটি থোৱা আছে। তাৰমানে এই গোটেই কিতাপখনত যথেষ্ট সংখ্যক কুটি ৰৈ গৈছে। এই ক্ষেত্ৰত সদৌ অসম ঢুলীয়া সন্মিলনে একেবাৰে শেহতীয়াকৈ কি কাৰ্যকতা হাতত লৈছে? কৈছে যে কিতাপখন তেখেত আমি বেন কৰিব লাগে। বেন কৰিব লাগে মানে তেওঁ অসম ঢুলীয়া শিল্পী সন্মিলনৰ অনুমতি লোৱা নাই, তেওঁ কোনো জীৱিত ওজাসকলৰ কোনো এজনৰ ওচৰত গৈ এই বিষয়ে পৰামৰ্শ কৰা নাই, আলোচনা কৰা নাই। গতিকে সৰু পথাৰতে আছে ওজা, গোলাঘাটত আছে, যোৰহাটত আছে, ডিব্ৰুগড়ত আছে, লখিমপুৰত আছে, গতিকে সকলো ওজাই আমি কাৰ্যনিৰ্বাহকত সিদ্ধান্ত কৰিছোঁ যে হাত পুথিখন ভুল আছে। গতিকে এই হাত পুথিখনে যে অসমৰ ঢোলৰ শিক্ষাৰ জগতত কিবা কাম কৰিব পাৰিব সেইটোলৈ মই যোৱা নাই, কিন্তু তেওঁ যিটো লিখিছে লেখাটোত যিটো ভুল ৰৈ গৈছে সেইটোৱে ল'ৰা ছোৱালীসকলক ভুল পথে পৰিচালিত কৰিব বা অন্য সকলৰ মাজত ইয়াৰ এটা প্ৰভাৱ পৰিব। গতিকে তেখেতে হয়তো এই কিতাপখনত এইবিলাক সংশোধন কৰক, নহয় কিতাপখনৰ তেখেতে প্ৰচলনটো বন্ধ কৰক। হয়, এয়া আছিলে বিশিষ্ট ঢুলীয়া ওজা ধনেশ্বৰ শইকীয়াদেৱৰ বক্তব্য। আমি ইতিমধ্যেই কৈছোঁ যে পংকজ বৰা বুলি এজন লিখকে মাহিতা নামৰ ঢোল শিকাৰ প্ৰাথমিক হাতপুথি প্ৰকাশ কৰিছে আৰু সেই হাতপুথিখনত যথেষ্ট বিসংগতি ৰৈ গৈছে। অনাগত সময়ত সদৌ অসম ঢুলীয়া সন্মিলনীয়ে এই কিতাপখনৰ ওপৰত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়াও লক্ষণীয় হ'ব আৰু অসমৰ সচেতন ৰাইজে এই কথাটোত নিশ্চয়কৈ গুৰুত্ব দিয়া খুব প্ৰয়োজন আছে যে কিয়নো লোকবাদ্যসমূহ যদি খুব সুন্দৰকৈ ইয়াৰ চৰ্চা হয় বা বিজ্ঞানসন্মতভাৱে ইয়াৰ চৰ্চা হয় সেই কথাটোহে আচলতে সচেতন মানুহে আশা কৰি আছে। তেনে সময়ত যদি ঢোলৰ এই বিভিন্ন ধৰণৰ ঢোলৰ অংগ বা ঢোলৰ লগত সংযুক্ত হৈ থকা কথা বতৰাবোৰ যদি বিকৃতভাৱে প্ৰচাৰ কৰা হয় নিশ্চয় অসমীয়া লোক সংস্কৃতিৰ কাৰণে ই এটা দুখৰ খবৰ হ'ব, হতাশজনক খবৰ।